বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন নাওটিয়ালৰ মুখত অসমৰ উদীয়মান গায়ক ৰেকিবৰ কথা। এক সংগীতানুষ্ঠানত অংশগ্ৰহণৰ উদ্দেশ্যে গুৱাহাটীলৈ আহিছিল বলিউডৰ কণ্ঠশিল্পীগৰাকী। সেই সময়ছোৱাতে ৰেকিবৰ সৈতে বাৰ্তালাপ কৰাৰ লগতে একেলগে গীতো গুণগুণাই বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন নাওটিয়ালে। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। तेरे जाने का गम और लाने का गम फिर जमाने का गम क्या करे राह देखे नजर रात भर जाग कर पर तेरी तो खबर ना मिले बहुत आई गई यादें मगर इस बार तुम ही आना इरादे फिर से जाने के नहीं लाना तुम ही आना। शाबाश, गॉड ब्लेस यू।